তো ফ্ৰেণ্ডছ ইউটিউবৰ কেইটামান ভিডিঅ'ত মই দেখিছোঁ যে তিনিটা পেঞ্চিল বেটাৰীৰে মোবাইলটো চাৰ্জ দিয়ে। আজি আমি তাকে টেষ্ট কৰি চাম যে তিনিটা পেঞ্চিল বেটাৰীৰে ইমাৰ্জেঞ্চিত আমি মোবাইলটো চাৰ্জ দিব পাৰিম নেকি। তেনেহ'লে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ফ্ৰেণ্ডছ প্ৰথমতে আমাক তিনিটা পেঞ্চিল বেটাৰী লাগিব আৰু টেপৰ সহায়ত আমি তিনিটা পেঞ্চিল বেটাৰী একেলগে কানেক্ট কৰিব লাগিব। তো বন্ধুসকল মই এনেকৈ কানেক্ট কৰি লৈছোঁ বেটাৰীকেইটা এটাৰ ওপৰত এটা। এতিয়া আমাক এখন কাগজ লাগিব, যিকোনো এখন কাগজ ল'ব লাগিব। তাৰপিছত আমি এই বেটাৰীকেইটা ইয়াত মেৰাব লাগিব। এতিয়া মই এডাল মাইক্ৰ' USB কেবল ব্যৱহাৰ কৰি আছোঁ। আপোনালোকৰ যদি C টাইপ তেনেহ'লে আপোনালোকে C টাইপ কেবল ব্যৱহাৰ কৰিব লাগিব। এতিয়া আমি কেবলডাল কাটিব লাগিব আৰু ভিতৰৰ পৰা তাৰকেইডাল উলিয়াব লাগিব। মই এনেকৈ এডাল কেবল কাটি তাৰকেইডাল উলিয়াই লৈছোঁ। কিছুমানত এনেকৈ 4ডাল থাকে আৰু কিছুমানত আপোনালোকে এনেকৈ 2ডাল দেখিবলৈ পাব তাৰ। আৰু যিবিলাকত 4ডাল থাকে তাত আমাক গোটেইকেইডাল নালাগে, ইয়াৰ ব্লেক আৰু ৰেডডাল আমাক দৰকাৰ হ'ব। বাকী এইকেইডাল কাটি দিব। এতিয়া আমি ৰেড ৱায়াৰডাল বেটাৰীৰ পজিটিভ ছাইডে লগাম। এতিয়া কলা তাৰডাল বেটাৰীৰ নিগেটিভ ছাইডে লগাম। আমাৰ ইমাৰ্জেঞ্চি পাৱাৰ বেংকটো ৰেডি হৈ গ'ল। এইটো সঁচাকৈ কাম কৰে নে নকৰে সেইটো টেষ্ট কৰি চাওঁ আহক। মই প্ৰথমতে এটা টেবলেট কানেক্ট কৰি চাইছোঁ আৰু এয়া দেখিব পাৰিছে আপোনালোকে ৰঙা ইণ্ডিকেটৰ লাইটটো জ্বলিছে, মানে চাৰ্জিঙৰ যিটো ইণ্ডিকেটৰ লাইট সেইটো জ্বলিছে, মানে এই টেবলেটটোৱে চাৰ্জ ল'ব আৰম্ভ কৰিছে। এয়া দেখিব পাৰিছে আপোনালোকে। মই চাৰ্জ ল'ব বুলি একচুৱেলি আশা কৰা নাছিলোঁ, কিন্তু এয়া আপোনালোকে দেখিব পাৰিছে টেবলেটটোৱে কেনেকৈ চাৰ্জ ল'ব আৰম্ভ কৰিছে। আহক এইবাৰ এইটো এটা মোবাইলত ট্ৰাই কৰি চাওঁ। মই মোবাইলটোত চাৰ্জাৰ পাত লগাই দি আছোঁ আৰু এয়া দেখিব পাৰিছে মোবাইলটোতো চাৰ্জিং হৈ আছে, চাৰ্জ ল'বলৈ আৰম্ভ কৰিছে। আপোনালোকে দেখিব পাৰিছে, মই অকণমান ক্লজ কৰি আপোনালোকক দেখাই দি আছোঁ। দেখিব পাৰিছে তাত চাৰ্জিঙৰ চেম্বলটো ইয়াত দেখিব পাৰিছে, চাৰ্জিং চেম্বলটো দেখাই আছে। এতিয়া মেইন কথাটো হৈছে যে কিমান সোনকালে এইটো চাৰ্জ হ'ব। তো ফ্ৰেণ্ডছ, যেতিয়া মোবাইলটোৱে চাৰ্জ ল'বলৈ আৰম্ভ কৰিছিল তেতিয়া সঁচাকৈ মোৰ ভাল লাগিছিল যে আমি ইমাৰ্জেঞ্চিত তিনিটা পেঞ্চিল বেটাৰীৰে মোবাইলটো চাৰ্জ দিব পাৰিম। কিয়নো বহুত কাৰণত আমাৰ ইলেক্ট্ৰিচিটি বহুত দিনলৈ নাথাকিব পাৰে। তেতিয়া সেনেকুৱা টাইমত আমি মোবাইলটো পেঞ্চিল বেটাৰীটো চাৰ্জ দিব পাৰিম বুলি মই আশা কৰিছিলোঁ। কিন্তু ইয়াত এটা কণ্ডিশ্যন আছে যে যেতিয়া আমি তিনিটা পেঞ্চিল বেটাৰীৰে মোবাইলটো চাৰ্জ দিওঁ তেতিয়া চাৰ্জিং হ'বলৈ আৰম্ভ কৰে বা চাৰ্জিংটো দেখায়, কিন্তু বেটাৰী পাৰ্চেণ্টটো নাবাঢ়ে, ইনক্ৰিজ নহয়। হয়তো তিনিটা বেটাৰীৰ কাৰণে হ'ব পাৰে, কি ঠিক বেছি বেটাৰী যদি আমি ব্যৱহাৰ কৰোঁ হয়তো চাৰ্জটো বাঢ়িবও পাৰে। কিন্তু এতিয়া তিনিটা বেটাৰীত কিন্তু বেটাৰী পাৰ্চেণ্টটো বাঢ়া নাই। যদি আপোনালোকে বিচাৰে তেনেহ'লে মই এনেকুৱা ভিডিঅ' বনাম আগলৈকে যে বেটাৰী অলপ বেছিকৈ ব্যৱহাৰ কৰিম পেঞ্চিল বেটাৰী আৰু চাম যে বেটাৰী পাৰ্চেণ্টটো বাঢ়ে নে নাবাঢ়ে। কিন্তু আজিৰ এক্সপেৰিমেণ্টটোত আমি গম পালোঁ যে তিনিটা বেটাৰী ইউজ কৰি আমি মোবাইলৰ চাৰ্জিং দেখায় কিন্তু মোবাইলৰ পাৰ্চেণ্টটো আমি বঢ়াব নোৱাৰোঁ। গতিকে আগলৈ চাম নিশ্চয়কৈ যে বেছি বেটাৰী ব্যৱহাৰ কৰি আমি মোবাইলটো চাৰ্জ বঢ়াব
পাৰোঁনে নোৱাৰোঁ যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কৰিব মোৰ ইউটিউব চেনেলৰ বাকীবোৰ ভিডিঅ'ৰ পৰা চেক কৰি চাব আৰু এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি হেল্প কৰিব আৰু লগতে প্লিজ বেল আইকনটো দবাই দিব যাতে মোৰ নতুন ভিডিঅ' কিবা আহিলে আপোনালোকলৈ যাই পায় ধন্যবাদ